নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে মাদ্ৰাছাক লৈ আহিব নতুন নিয়ম। মাদ্ৰাছাক লৈ আহিব নতুন নিয়ম। এতিয়াৰে পৰা শুকুৰবাৰ নহয় দেওবাৰে বন্ধ থাকিব মাদ্ৰাছা। উত্তৰ প্ৰদেশৰ মাদ্ৰাছাসমূহৰ বাবে আহিব নতুন নিয়ম। মাদ্ৰাছাক লৈ আগবঢ়োৱা প্ৰস্তাৱৰ ওপৰত সিদ্ধান্ত হ'ব জানুৱাৰীত। মাদ্ৰাছা শিক্ষা পৰিষদে আগবঢ়াইছে এই প্ৰস্তাৱ। মাদ্ৰাছা শিক্ষা পৰিষদে আগবঢ়াইছে এটা প্ৰস্তাৱ, শুকুৰবাৰৰ পৰিৱৰ্তে দেওবাৰে মাদ্ৰাছা বন্ধৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে। জানুৱাৰী মাহত মাদ্ৰাছা বোৰ্ডৰ হ'বলগীয়া বৈঠকত লোৱা হ'ব সিদ্ধান্ত। মাদ্ৰাছাক লৈ আহিব নতুন নিয়ম এটা গুৰুত্বপূৰ্ণ খবৰ। এতিয়াৰে পৰা শুকুৰবাৰ নহয় দেওবাৰে বন্ধ থাকিব মাদ্ৰাছা। উত্তৰ প্ৰদেশৰ মাদ্ৰাছাসমূহৰ বাবে আহিব নতুন নিয়ম এটা গুৰুত্বপূৰ্ণ খবৰ। মাদ্ৰাছাক লৈ আগবঢ়োৱা প্ৰস্তাৱৰ ওপৰত সিদ্ধান্ত হ'ব জানুৱাৰী মাহত। দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, কটকটীয়া নিৰাপত্তা বেষ্টনীৰ বহু ফালি। এইবাৰ বিধানসভা চৌহদৰ পৰাই চুৰি হ'ল গাড়ী। এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। এইবাৰ বিধানসভা চৌহদৰ পৰা চুৰি হ'ল গাড়ী। AS01EB6695 নম্বৰৰ এখন বলেৰ' বাহন লৈ যায় চোৰে। আৰক্ষী নিৰাপত্তাৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজতে অসম বিধানসভা চৌহদৰ পৰা বলেৰ' বাহন চুৰি হোৱা ঘটনাই আৰক্ষীৰ নিৰাপত্তাক লৈ প্ৰশ্নৰ উদ্ৰেক ঘটাইছে। দিছপুৰ আৰক্ষীৰ নাকৰ তলতে সংঘটিত হোৱা এই এনে চুৰিকাণ্ডৰ ঘটনা আৰক্ষীয়ে গাপ দিয়াৰ চেষ্টা চলোৱাৰ অভিযোগ উঠিছে। ঘটনা সন্দৰ্ভত দিছপুৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও কোনো তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই। গাড়ীখন চৰকাৰী বাহন আছিল, লোক নিৰ্মাণ বিভাগৰ অভিযন্তাৰ আছিল বাহনখন। উল্লেখযোগ্য যে সোমবাৰে দিছপুৰ উৰণীয়া সেতুৰ তলৰ পৰা আন এখন বলেৰ' বাহন চুৰি হৈছিল। ইয়াৰ লগতে দৰ্শকসকল, তিনি নম্বৰ খবৰটি হৈছে মহানগৰীৰ বৃদ্ধি পোৱা অপৰাধৰ ঘটনাক লৈ উদ্বেগ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটী মহানগৰীত বৃদ্ধি পোৱা অপৰাধৰ ঘটনাক লৈ উদ্বেগ প্ৰকাশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বিগত এমাহত গুৱাহাটীত চুৰি, ডকাইতি, বাইক চুৰিৰ ঘটনা বৃদ্ধি পাইছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীৰ আইন শৃংখলা এতিয়া সঁচাকৈয়ে উদ্বেগৰ বিষয় হৈ পৰিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিন্তু পূৰ্বেও অসম আৰক্ষীয়ে এনে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা বুলি মন্তব্য কৰি তেওঁ কয় যে এইবাৰো আৰক্ষীয়ে অপৰাধ ৰোধ কৰিবলৈ সক্ষম হ'ব। উল্লেখ্য যে বিগত কিছুদিনত মহানগৰীত সংঘটিত হৈছে কেইবাটাও অপৰাধৰ ঘটনা। হাতত বন্দুক লৈ সন্তাক চলোৱাৰ পৰা মহিলা যুৱতীৰ ডিঙিৰ চেইন কাঢ়ি নিয়ালৈকে এনেধৰণৰ ঘটনাই এতিয়া ভীতিগ্ৰস্ত কৰি ৰাখিছে মহানগৰবাসীক। ইয়াৰ পূৰ্বে মহানগৰ আৰক্ষীৰ নৱনিযুক্ত আয়ুক্ত দিগন্ত বৰায়ো এনে অপৰাধৰ ঘটনাক লৈ উদ্বেগ প্ৰকাশ কৰি অপৰাধ নিয়ন্ত্ৰণৰ বাবে আৰক্ষী তৎপৰ হোৱা বুলি জানিবলৈ দিছিল। ইয়াৰ লগতে দৰ্শকসকল, চাৰি নম্বৰ খবৰটি হৈছে টি চাৰ্টত শ্লোগান, হাতত প্লে কাৰ্ড, ব্যতিক্ৰমী ৰূপত বিধানসভাত উপস্থিত অখিল গগৈ। আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ তৃতীয়টো দিনা। শীতকালীন অধিৱেশনৰ তৃতীয়টো দিনত মন্ত্ৰী অজন্তা নেওগে উত্থাপন কৰিব তিনিখন বিধেয়ক, লগতে পৰিৱেশ বন, তাৰ লগতে এক্ট ইষ্ট পলিচি, এফেয়াৰ্ছ, সংখ্যালঘু কল্যাণ, উন্নয়ন, উচ্চ শিক্ষা, বিদ্যালয় শিক্ষা, জনজাতি পৰিক্ৰমাকে ধৰি কেইবাটাও বিভাগৰ প্ৰশ্নোত্তৰেৰে আৰম্ভ হ'ব সদনৰ কাম কাজ। ইফালে অধিৱেশনৰ প্ৰথম দুটা দিনত সদনৰ পৰা বহিষ্কাৰ হোৱাৰ পিছত আজি ব্যতিক্ৰমী ৰূপত বিধানসভালৈ আহিব শিৱসাগৰৰ বিধায়ক অখিল গগৈ। শ্লোগান পিন কৰা টি চাৰ্ট পিন্ধি বিধানসভাত প্ৰৱেশ কৰিলে অখিল গগৈ। সদনত প্ৰৱেশৰ পূৰ্বে অখিল গগৈয়ে প্ৰদৰ্শন কৰিলে প্লে কাৰ্ড। অখিল গগৈৰ প্ৰশ্ন, 1,00,000 নিবনুৱাৰ নিযুক্তি কেতিয়া? এবছৰত 1,00,000 নিবনুৱা নিযুক্তিৰ প্ৰতিশ্ৰুতি ক'ত হেৰাল? বছৰি 1,00,000 চাকৰিৰ প্ৰতিশ্ৰুতি দুবছৰত পূৰণ হ'বনে? নিবনুৱাক লৈ আৰু কিমান হেতালি খেলিব বিজেপি চৰকাৰে? অখিল গগৈ লগতে কয়, 2022ৰ 31 মাৰ্চৰ পূৰ্বে 1,00,000 নিযুক্তিৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল চৰকাৰে। 5 বছৰৰ ভিতৰত 1,00,000 নিযুক্তি প্ৰদান কৰিব নেকি? অতি সোনকালে নিযুক্তি প্ৰদানৰ দাবী অখিল গগৈৰ। ৰাজ্যৰ শেহতীয়া আইন শৃংখলা পৰিস্থিতিক লৈ অখিল গগৈ কয় যে আৰক্ষী যেতিয়া ৰাজনীতিকৰ হাতত ধৰালিগিৰা হয় তেতিয়া আইন শৃংখলাৰ দিশ
অবনমিত হবই। আৰক্ষী সঞ্চালক প্ৰধানগৰাকীকো সমালোচনা কৰে বিধায়কগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে পুনৰ ৰেগিং কাণ্ড। এইবাৰ গুৱাহাটীত ছাত্ৰক উলংগ কৰি প্ৰহাৰ কৰাৰ অভিযোগ, জি এম চি এইচলৈ প্ৰেৰণ। ৰাজ্য টোলপাৰ লগোৱা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ পাছত পুনৰ পোহৰলৈ আহিছে আন এক ৰেগিং কাণ্ড। এইবাৰ ৰেগিঙৰ স্থান গুৱাহাটী মহানগৰী। গুৱাহাটীৰ ঐতিহাসিক চানমাৰী অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানত ৰেগিঙৰ বলি হ'ল ছাত্ৰ। অভিযোগ অনুসৰি ছাত্ৰগৰাকীক উলংগ কৰি প্ৰহাৰ কৰা হৈছিল। ঘটনাৰ বিষয়ে পোহৰলৈ অহাৰ পাছতে হাহাকাৰ লাগি যায় সকলোফালে। অভিযান্ত্ৰিক প্ৰতিষ্ঠানখনো ঘেৰাও কৰে ধৰে বহুতে। চানমাৰী থানাতো এজাহাৰ দাখিল কৰিছে ৰেগিঙৰ বলি হোৱা ভুক্তভোগী ছাত্ৰগৰাকীয়ে। ঘটনা সন্দৰ্ভত চানমাৰী আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। লগতে স্বাস্থ্য পৰীক্ষাৰ বাবেও গুৱাহাটী মেডিকেল কলেজলৈ গৈ লৈ যোৱা হৈছে ছাত্ৰগৰাকীক। অৱশ্যে ঘটনা সন্দৰ্ভত মৌনতা অৱলম্বন কৰিছে প্ৰতিষ্ঠানখনে। বৰ্তমানলৈ মুখ খোলা নাই অভিযান্ত্ৰিক প্ৰতিষ্ঠানখনৰ কৰ্তৃপক্ষই। ইয়াৰ লগতে দৰ্শকসকল, ছয় নম্বৰ খবৰটি হৈছে বনভোজকাৰীলৈ এটা দুঃখবৰ। বনভোজকাৰীলৈ দুঃখবৰ। তামোলপুৰত জাৰি কৰা হৈছে 144 ধাৰা। বনভোজস্থলীসমূহত সুৰা বিক্ৰীত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। কোনো ধৰণৰ উচ্চ স্তৰত বজাব নোৱাৰিব ছাউণ্ড ছিষ্টেম। তামোলপুৰৰ বগামাটিকে ধৰি আন আন বনভোজস্থলীত এই নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ব্যৱহাৰ কৰিব নোৱাৰিব প্লাষ্টিক। বনভোজস্থলীসমূহ পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ নিৰ্দেশনা দিয়া হৈছে। তামোলপুৰ জিলাৰ প্ৰশাসনে জাৰি কৰিছে নিৰ্দেশনা। ইয়াৰ লগতে দৰ্শকসকল, সাত নম্বৰ খবৰটি হৈছে বটত দবা উচ্ছেদক লৈ মানৱ অধিকাৰ আয়োগৰ নিজাববীয়াকৈ গোচৰ। প্ৰসংগ বটত দবাৰ উচ্ছেদ, অসম মানৱ অধিকাৰ আয়োগে ল'লে নিজাববীয়াকৈ গোচৰ। নগাঁও জিলাৰ প্ৰশাসনক প্ৰতিবেদন দাখিলৰ নিৰ্দেশনা দিয়া হৈছে। 111 বিঘা মাটিত চলি আছে উচ্ছেদ অভিযান। 302 পৰিয়ালক উচ্ছেদ কৰা হৈছে। মোতায়েন কৰা হৈছিল 600 নিৰাপত্তাৰক্ষী। ব্যৱহাৰ কৰা হৈছিল 12খন এক্সকেভেটৰ। এটা ডাঙৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ইয়াৰ লগতে দৰ্শকসকল, আঠ নম্বৰ শেহতীয়া খবৰটি হৈছে মিয়াই এনেকৈ অত্যাচাৰ কৰিলে আমি অসমীয়া কলৈ যাম? মিয়াৰ কাৰণে আমি থাকিব নোৱাৰিম নেকি? মিয়াই এনেকৈ অত্যাচাৰ কৰিলে আমি অসমীয়া কলৈ যাম? আমি অসমত কি অসহায় নেকি? অসমত থাকি আমাৰ কি আইন নেকি নাই নেকি? হিমন্ত বিশ্ব শৰ্মালৈ কান্দি কান্দি অনুৰোধ এগৰাকী মহিলাৰ। জিলাৰ প্ৰশাসনে ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে। আমাক মাৰ ধাৰ কৰি উলিয়াই দিছে। তেওঁলোকে প্ৰথমৰ পৰাই আমাৰ লগত অত্যাচাৰ কৰি আহিছে। আমাক বহুত অত্যাচাৰ কৰি আহিছে। আমাৰ ঘৰ দ্বাৰ ভাঙি দিয়ে, আমাক থাকিবলৈ দিয়া নাই। মোৰ দেউতাক মাৰিছে, সকলোকে মাৰধৰ কৰিছে, আমাক এনেকৈ অত্যাচাৰ কৰি মাৰিছে। মিয়াৰ কাৰণে আমি থাকিব নোৱাৰিম নেকি বুলি এগৰাকী অসমীয়া পৰিয়ালে মন্তব্য কৰিছে। মিয়াই এনেকৈ অত্যাচাৰ কৰিলে আমি অসমীয়া কলৈ যাম বুলিও মন্তব্য কৰিছে। আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাবলৈ হ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে, আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ।